दीर्घ समाहर पिछत खोल खाले शোণিতপুর মেছামারি জিয়া গাভৰুৰ সাপ্তাহিক বজাৰ। গ্ৰাহক ব্যৱসায়ী উভয়ে সামাজিক দূৰত্ব বজাই ৰাখি আৰম্ভ কৰিছে ব্যৱসায়। গ্ৰাহক কিছু হেৰেঙা যদিও বজাৰখনৰ ব্যৱসায়ীসকলে বহু আশাৰে ব্যৱসায় আৰম্ভ কৰিছে। ছমাহৰ দীৰ্ঘদিনীয়া লকডাউনৰ বাবে গ্ৰামাঞ্চলৰ সাপ্তাহিক বজাৰসমূহ সম্পূৰ্ণৰূপে বন্ধ হৈ থকাত নাজল নাথল অৱস্থাৰ সৃষ্টি হৈছিল ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ। শেহতীয়াকৈ আনলক ফ'ৰৰ নতুন নিৰ্দেশনাৰ পিছতে গ্ৰামাঞ্চলৰ সাপ্তাহিক বজাৰ হাটসমূহ কোভিড প্ৰটকল মানি খুলি দিয়াত কিছু সকাহ লাভ কৰিছে ক্ষুদ্ৰ ব্যৱসায়ীসকলে। মেছামাৰিৰ পৰা হৰেণ ভূমিজৰ প্ৰতিবেদন আগবঢ়াইছো। হয়, নিশ্চয়কৈ সুদীৰ্ঘ ছমাহৰ পিছত সাপ্তাহিক বজাৰসমূহ এতিয়া খুলি দিয়া হৈছে। সামাজিক দূৰত্ব বজাই ৰাখি মাস্ক পৰিধান কৰি ব্যৱসায়ীসকলে আহিছে বজাৰত। গ্ৰাহক কিছু হেৰেঙা যদিও আচলতে ব্যৱসায়ীসকলে তেওঁলোকৰ যি ব্যৱসায় বাণিজ্য সেয়া আৰম্ভ কৰিছে। শোণিতপুৰ জিলাৰ মিছামাৰিৰ জিয়া গাভৰু স্থিত যি সাপ্তাহিক বজাৰ, এই সাপ্তাহিক বজাৰ সুদীৰ্ঘ ছমাহৰ পিছত পুনৰ বজাৰ খুলি দিয়া হৈছে। ব্যৱসায়ীসকলে ইয়াত ব্যৱসায় আৰম্ভ কৰিছে আৰু মই ইয়াৰ পৰিৱেশ দেখুৱাম কেনেধৰণে আচলতে ব্যৱসায়ীসকলে ব্যৱসায় বাণিজ্য কৰিছে। গ্ৰাহক কিছু খেৰেঙা যদিও ব্যৱসায়ীসকলে ব্যৱসায় বাণিজ্য ইয়াতে আৰম্ভ কৰিছে। মাস্ক পৰিধান কৰি ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰি ব্যৱসায়ীসকলে এনেধৰণে ব্যৱসায় বাণিজ্য আৰম্ভ কৰিছে। এয়া হৈছে মিছামাৰিৰ যি জিয়া গাভৰু সাপ্তাহিক বজাৰৰ দৃশ্য। দাদা, কিমান দিনৰ মূৰত খুলিছে? আজি প্ৰায় ৬ মাহ হ'ল। ছমাহ খোলা নাছিলে? ৬ মাহ দোকান খোলা নাছিল। কেনেকুৱা হৈছিল আপোনালোকৰ অৱস্থা? বেয়া, আমি জৰুলা হৈ পৰিছোঁ, জৰুলা হৈ পৰিছোঁ। আমাৰ খাব লগা একো নাই। আজি আমি দোকান খুলিছোঁ, কাষ্টমাৰ অহা নাই, হেৰিও নাজানো, খুলি বহিছোঁ। এতিয়া চাইছে আপোনালোকে এটা কাষ্টমাৰ নাই, তথাপি মনৰ ভৰসাত এটা দোকান খুলি বহিছোঁ। কি হয় নাজানো, উপায়হীন হৈ গৈছোঁ আমি। অৱস্থা বেয়া, অৱস্থা খুবেই বেয়া, তথাপিও দোকান খুলিছে এটা মনৰ আশাত যদি কিবা এটা হয় সেইকাৰণে আজি খুলিব লগা বাধ্য। কাষ্টমাৰ আহে নাই নাজানো এইটো আৰু কি হ'ব। হয়, নিশ্চয়কৈ আচলতে বহু আশাৰে এইসকল ক্ষুদ্ৰ ব্যৱসায়ী তেওঁলোকে এনেধৰণে ব্যৱসায় বাণিজ্য আৰম্ভ কৰিছে সুদীৰ্ঘ ছমাহৰ মূৰত। গ্ৰাহক কিছু খেৰেঙা যদিও আচলতে তেওঁলোকে বহু আশাৰে এনেধৰণে দোকান কৰিছে। দাদা, কি ক'ব? ৬ মাহ পিছত দোকানত আহিলোঁ আমি। ছমাহ পিছত? অঁ। ইমান দিন ব্যৱসায় কৰা নাই? নাই কৰা নাই, ঘৰতে আছিলোঁ। ঘৰতে আছিলোঁ? অঁ। কি কৰিম আৰু, লকডাউন। কি অনুভৱ আজি আহিলোঁ ইয়াত আৰু? কি হয়, মানুহ নাই, মানুহ নাই, নাই খুলি বহিলোঁ এতিয়া। হয়, নিশ্চয়কৈ গ্ৰাহক যথেষ্ট খেৰেঙা, তথাপিও আচলতে এইসকল ক্ষুদ্ৰ ব্যৱসায়ীয়ে বহু আশাৰে তেওঁলোকে দোকান আৰম্ভ কৰিছে। কাৰণ সুদীৰ্ঘ ছমাহ ধৰি তেওঁলোকে কোনো ধৰণৰ ব্যৱসায় বাণিজ্য কৰা নাছিলে। সেয়ে এনেধৰণে আচলতে সামাজিক দূৰত্ব বজাই ৰাখি তেওঁলোকে পুনৰ দোকান আৰম্ভ কৰিছে। দাদা, কিমান দিনৰ মূৰত খুলিছে? ৬ মাহ মূৰত খুলিলোঁ। ছমাহ নীতি নিয়ম মানি পেলাই দোকানটো খুলিছোঁ। কেনেকুৱা বিক্ৰী বাৰ্তা? এতিয়াতো মানুহ গম পোৱা নাই যে বজাৰ হৈছে কি নাই, গম পালে আহিব লাহে লাহে, এইটোৱে হ'ল। ছমাহ কোনো ধৰণৰ ব্যৱসায় বাণিজ্য কৰা নাই, ঘৰতে আছিলোঁ, বহি বহি খাইছোঁ আৰু কি কৰিম আৰু, বহি বহি পুঞ্জীবিলাক খাইছোঁ আৰু। গ্ৰাহক নাই দেখোন? গ্ৰাহকটো নাই, এতিয়া গম পোৱা নাই, বাহিৰৰ মানুহবিলাক গম পোৱা নাই যে বজাৰ হ'ব নে নাই, এতিয়া লাহে লাহে গম পাব, হাফতাৰ পৰা আহিব। নিশ্চয়কৈ আচলতে তেওঁলোকে এনেধৰণে চাওক, এইসকল ক্ষুদ্ৰ ব্যৱসায়ী ছমাহৰ পিছত এনেধৰণে তেওঁলোকৰ এই ব্যৱসায় বাণিজ্য আৰম্ভ কৰিছে।